ক্ষমতাই সমষ্টিটো গ্ৰাম্য পৰ্যটনৰ এটা কেন্দ্ৰ হওক আৰু গ্ৰাম্য পৰ্যটনৰ প্ৰথম ৰাস্তা হ'ল যে আমি পৰিষ্কাৰ পৰিচ্ছন্নতাটো আমাক লাগিব। আজি পৃথিৱীত বহু এনে স্থান আছে তাত একো নাই, কেৱল পৰিষ্কাৰ পৰিচ্ছন্নতা চাবৰ কাৰণেই মানুহ দেশ বিদেশৰ পৰা যায়। আমাৰ কেইবাখনো গাঁও ইতিমধ্যে স্বচ্ছ গাঁও হিচাপে পৰিগণিত হৈছে। আমি এটা গোটেই খুমটাই সমষ্টিটোকে এটা পৰিষ্কাৰ সমষ্টি হিচাপে আমি আগবঢ়াবলৈ আমি চেষ্টা এটা আৰম্ভ কৰিব খুজিছোঁ যে আমি আমাৰ 24খন বাগান আছে, 132খন আমাৰ গাঁও আছে, 132খন ৰেভিনিউ গাঁও কিন্তু আমাৰ কমন গাঁও হিচাপে অলপ বেছি হ'ব। এতিয়া কোঅৰ্ডিনেটৰ থাকিব যি আমাৰ লগত কোঅৰ্ডিনেট কৰিব আৰু তেওঁলোকৰ এটা স্বচ্ছতাৰ এটা বাহিনী বনাব, কোনোবা ভি অ' হিচাপেও জইন কৰিব যোগদান কৰিব পাৰে, নামঘৰ সমিতি হিচাপেও যোগদান কৰিব পাৰে বা কোনোবা যুৱক যুৱতী দল ওলাই পেলাইও স্বচ্ছতাৰ এটা দল বুলিও ইয়াত যোগদান কৰিব পাৰিব। 13-16 আমাৰ ৰেজিষ্ট্ৰেশ্যন হ'ব গাঁও হিচাপে আৰু ইয়াত ওলাই পৰিব যে কোনখন গাঁৱত কিমান হাউচ হ'ল, আমাৰ যিবিলাক আমি যিখন ফৰ্ম কৰিছোঁ তাত সেইবিলাক সেইখিনি সকলো কথা আছে। আৰু 17 তাৰিখৰ পৰা চাফা চিকুণটো কি কাইলৈ পৰাই কৰি থাকিব পাৰে, আনুষ্ঠানিকভাৱে আমাৰ 17 তাৰিখৰ পৰা আৰম্ভ হ'ব। আৰু বহু গাঁৱে কালি আমি আলোচনা কৰিছিলোঁ বহু গাঁৱত আজি ইতিমধ্যে আৰম্ভ কৰিছে চাফা চিকুণ, আজিৰ পৰাই কৰি থাকিব পাৰিব। সেই আনুষ্ঠানিকভাৱে আমি 17 তাৰিখে আৰম্ভ কৰিম। যিদিনাখন ময়ো মোৰ নিজৰ গাঁওখনত মই এই স্বচ্ছতা অভিযান মই নিজে আৰম্ভ কৰিম, আমাৰ যিবিলাক কাৰ্যকৰ্তা আছে তেওঁলোকেও নিজৰ নিজৰ গাঁৱত স্বচ্ছতা অভিযান আৰম্ভ কৰিব। 4-5-6 তাৰিখলৈ 4-5-6 জুৰিৰ দল আহিব, বিচাৰকৰ দল আহিব আৰু সেই বিচাৰকৰ দলটোত তিনিজনকৈ এটা দলত তিনিজন বা চাৰিজনকৈ বিচাৰক থাকিব, তাত মেটিয়া হাউচৰ মানুহ থাকিব আৰু প্ৰশাসনৰ মানুহ থাকিব আৰু কোনোবা সামাজিক ছ'চিয়েল ৱৰ্কাৰ থাকিব, এইখিনি খুমটাইৰ বাহিৰৰ। আৰু তেওঁলোকে ঘূৰি পকি চাই 7 তাৰিখে তেওঁলোকৰ বন্ধ কামৰ ভিতৰত তেওঁলোকৰ ফলাফলবিলাক আমাৰ হাতত প্ৰদান কৰিব। 4-5-6 মাৰ্চত তেওঁলোকে হেৰি কৰি পেলাই 6 তাৰিখে গধূলি বা 7 তাৰিখে ৰাতিপুৱা আমাক দিব। আৰু তাৰপাছতে ইতিমধ্যে মাননীয় আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে তেখেতৰ সন্মতি জনাইছে কোনোবা এটা দিনত 7 তাৰিখৰ পাছত কোনোবা এটা দিনত তেখেতে প্ৰগ্ৰেম লৈ পেলাই প্ৰত্যেকটো জিলা পৰিষদ আমাৰ যাব, গৈ পেলাই তাত সেই বন্ধ খামবিলাক খুলি পেলাই সেই পুৰস্কাৰবিলাক ঘোষণা কৰিব, কোনে পুৰস্কাৰবিলাক পাইছে নামবিলাক ঘোষণা কৰিব। এখন গাঁৱে প্ৰথম পুৰস্কাৰ পায় তেওঁ গাঁৱত 1 কিলোমিটাৰ গ্ৰাম্য পথ পকীকৰণ কৰা হ'ব। একেলগে 1 কিলোমিটাৰ নহ'লেও হ'ব, বহুত গাঁৱত আমাৰ ৰাস্তাৰ এতিয়া প্ৰয়োজনে নাইকিয়া হৈ আহিছে, বোলে ক'ৰবাত 100 মিটাৰ কৰিবলৈ আছে, ক'ৰবাত 200 মিটাৰ কৰিবলৈ আছে, 300 মিটাৰ কৰিবলৈ আছে, মানে 1000 মিটাৰ পথ তেওঁলোকৰ পকীকৰণ কৰি দিয়া হ'ব। দ্বিতীয় পুৰস্কাৰ আছে 10 লাখ টকাৰ উন্নয়নমূলক কাম কাজ। গাঁৱৰ ৰাইজে আমাক যোনে দ্বিতীয় পুৰস্কাৰ পায় তেওঁলোকে আমাক ক'ব পাৰিব যে আমাৰ এই 10 লাখ টকাত ক'ৰবাত স্কুলৰ মেৰামতি আছে, ক'ৰবাত নামঘৰ কিবা কৰি দিব লাগে, কোনোবা ক্লাব বনাই দিব লাগে, এনেকুৱা ধৰণে তেওঁলোকে সেইটো 10 লাখ টকাৰ উন্নয়নৰ পুঁজি পাব। তৃতীয় পুৰস্কাৰ আছে 8 লাখ টকা, চতুৰ্থ পুৰস্কাৰ 5 লাখ টকা আৰু পঞ্চম পুৰস্কাৰ 3 লাখ টকাৰ উন্নয়নমূলক কাম। এইখিনি যিখিনি মই পুঁজি ধাৰ্য কৰিছোঁ এইখিনি মোৰ বিধায়ক পুঁজি বা আমাৰ আন্তাইত পুঁজি বুলি পুঁজি এটা আহে সেইটো পুঁজিৰ পৰা বা অন্যথা আমাৰ ৰাজ্যসভা সাংসদৰ পুঁজি যিকোনো পুঁজিৰ পৰা মই আনি পেলাই এইখিনি গাঁওবিলাকত উন্নয়নৰ কাম কাজত ব্যৱহাৰ কৰা এইকেইটাই প্ৰাইজ। আৰু চাহ বাগানৰ চাহ বাগানৰ যিকেইটা আমাৰ হেৰি পুৰস্কাৰ, প্ৰথম পুৰস্কাৰ প্ৰথম বাগানে পাব 5 লাখ টকা, দ্বিতীয় বাগানৰ পাব 3 লাখ টকা আৰু তৃতীয় বাগানে পাব 2 লাখ টকাৰ উন্নয়নমূলক কাম কাজৰ আঁচনি। কামৰূপ জিলাৰ ঐতিহ্যমণ্ডিত বেজাৰাত অৱস্থিত অসমৰ আগশাৰীৰ ব্যক্তিগত শিক্ষানুষ্ঠান উদয়ন শান্তি নিকেতন 1994 চনত প্ৰতিষ্ঠিত শিক্ষানুষ্ঠানখনৰ মূলাধাৰ মাতৃভাষাৰ মাধ্যমত শিক্ষা প্ৰদান। উল্লেখযোগ্য যে ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ত অষ্টম শ্ৰেণীলৈ মাতৃভাষাৰ মাধ্যমত শিক্ষা প্ৰদান ব্যৱস্থাক বিশ্বজনীনভাৱে গুৰুত্ব প্ৰদান কৰা হৈছে। বিশ্ব বিশ্ৰুত শিক্ষাবিদসকলেও মাতৃভাষাৰ মাধ্যমতে শিশুক শিক্ষা দিয়াৰ পোষকতা কৰিছে। উন্নত মানদণ্ডৰ গুণগত শিক্ষা প্ৰদান কৰি অহা উদয়ন শান্তি নিকেতনত গুৰুত্ব আৰোপ কৰা হৈছে মাতৃভাষা মাধ্যমত 10ম শ্ৰেণীলৈ শিক্ষা প্ৰদান আৰু সৃষ্টিশীল চিন্তন বিকাশ।
উদয়ন শান্তি নিকেতনৰ আভ্যন্তৰীণ ভাগত আছে উন্নত মানদণ্ডৰ সুকীয়া সুকীয়া বিজ্ঞানাগাৰ, পঢ়াকোঠাৰ সৈতে সংযুক্ত উন্নত মানদণ্ডৰ পুথিভঁৰাল, নেট জে ডাব্লিউ অলিম্পিয়াডৰ প্ৰস্তুতিৰ বাবে অষ্টম শ্ৰেণীৰ পৰা বিশেষ পাঠদানৰ ব্যৱস্থা, এ পি এছ চি ইউ পি এছ চিৰ প্ৰস্তুতিৰ বাবে দ্বিতীয় শ্ৰেণীৰ পৰা কাৰেণ্ট এফেয়াৰ্ছ, জি কে আৰু মেণ্টেল এবিলিটিৰ নিয়মীয়া শিক্ষা প্ৰদান ব্যৱস্থা, চিত্ৰাংকন নিয়মীয়া পাঠদান ব্যৱস্থা, স্পকেন ইংলিছৰ নিয়মীয়া পাঠদান ব্যৱস্থা, ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰকল্প বিকাশ, ক্ষেত্ৰ অধ্যয়ন, ব্যৱহাৰিক শিক্ষা প্ৰদান ব্যৱস্থা, বিশেষ গৃহ ভ্ৰমণ ব্যৱস্থা, ছাত্ৰ ছাত্ৰীৰ উৎকৰ্ষ সাধন গোটৰ ব্যৱস্থা, উন্নত পৰিবহণ সেৱাৰ ব্যৱস্থাকে ধৰি ফুলকলি প্ৰাক প্ৰাথমিক আৰু প্ৰথম শ্ৰেণীৰ বাবে দুপৰীয়া এক বজাৰ পৰা বিশেষ পৰিবহণ সেৱা।